গুৱাহাটীৰ আৰ্টিষ্ট গিল্ডৰ গেলাৰীত অনুষ্ঠিত হৈছে এখনি শিশু চিত্ৰ প্ৰদৰ্শনী। গুৱাহাটী আৰ্টিষ্ট গিল্ডৰ উদ্যোগত অনুষ্ঠিত হোৱা প্ৰদৰ্শনীখনত 32 জন প্ৰতিভাৱান শিশুৱে অংশগ্ৰহণ কৰিছে। 20 জানুৱাৰীলৈকে চলিব লগা শিশু চিত্ৰ প্ৰদৰ্শনীখনৰ বিষয়ে বিশিষ্ট শিল্পী প্ৰাণমন্তী দেৱীয়ে কয়, গুৱাহাটী আৰ্টিষ্ট গিল্ডৰ গেলেৰীত চলি আছে শিশুসকলৰ এখন প্ৰদৰ্শনী। এই প্ৰদৰ্শনীখনৰ বিষয়ে আমি জানিবলৈ চেষ্টা কৰিম শিল্পী প্ৰাণমন্তী দেৱীৰ পৰা। এই প্ৰদৰ্শনীৰ বিষয়ে অকণমান কওকচোন, প্ৰদৰ্শনীখনৰ বিষয়ে। গুৱাহাটী আৰ্টিষ্ট গিল্ডৰ দ্বাৰা পৰিচালিত এই শিশু শিল্পীসকলৰ প্ৰদৰ্শনীখন তেওঁলোকৰ 3 বছৰীয়া পাঠ্যক্ৰমৰ শেষত অনুষ্ঠিত কৰা হয়। ইয়াত তেওঁলোকৰ মুঠতে 32 জন শিশু ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছে। ইয়াতে তেওঁলোকৰ বিভিন্ন নিজা নিজা পাৰদৰ্শিতা প্ৰকাশ পাইছে। তেওঁলোকক এই 3 বছৰ পাঠ্যক্ৰমত তেওঁলোকক যিখিনি শিক্ষা দিয়া হৈছিলে, প্ৰধানকৈ 5টা বিষয়ৰ ওপৰত তেওঁলোকক শিক্ষা দিয়া হৈছিলে। সেই 5টা বিষয়ৰ ওপৰতে তেওঁলোকে নিজা নিজা কামখিনি প্ৰকাশ কৰিছে তেওঁলোকে। আৰু মই ভাবোঁ এখন উন্নত প্ৰদৰ্শনীৰ সৃষ্টি হৈছে আৰু এখন দৰ্শকে আমোদ লাভ কৰিব। এই যিসকল শিশু আছিলে আপোনালোকৰ, এই বয়স কিমানমান বছৰৰ পৰা কিমানমান বছৰৰ ভিতৰত হ'ব? এইখিনি প্ৰায় 7 বছৰৰ পৰা 10 বছৰৰ ভিতৰত এই শিশুখিনি, ছাত্ৰ ছাত্ৰীখিনি 7 বছৰৰ পৰা 10 বছৰৰ ভিতৰতে তেওঁলোকে অংশগ্ৰহণ কৰিছে। ইমান কম বয়সতে তেওঁলোকে, আপুনি এগৰাকী বিশিষ্ট শিল্পী হয়, ইমান কম বয়সতে যথেষ্ট উন্নত মানৰ আমি দেখিছোঁ বিভিন্ন ইমেজ তেওঁলোকে সৃষ্টি কৰিছে, সেই বিষয়ে কি কয় তেওঁলোকক? নহয়, আমি যিখিনি শিক্ষক বা যিখিনি ফেকাল্টিজ, তেওঁলোকক আমি তেনেধৰণে ৰঙৰ মাজেৰে খেলা ধূলা কৰি তেওঁলোকক আমি শিক্ষা গ্ৰহণ কৰিছোঁ। তেওঁলোকৰ যাতে নিজা সৃষ্টিশীল মনোভাৱটোত প্ৰকাশ পায় সেইধৰণে তেওঁলোকক শিক্ষা দিয়া হৈছে আৰু ঠিক তেনেকৈ তেওঁলোকৰ মানে পাৰদৰ্শিতাটো প্ৰকাশ পাইছে মই ভাবোঁ। শ্ৰেণীকোঠাৰ কৰ্ম হিচাপে প্ৰদৰ্শিত হ'লেও চিত্ৰসমূহ যথেষ্ট উন্নত মানৰ বুলি স্বীকাৰ কৰি শিল্পী ৰতন হাজঙে কয়, আমি শিশুসকলৰ এই প্ৰদৰ্শনীখনৰ বিষয়ে বিশিষ্ট শিল্পী ৰতন হাজংদেৱৰ লগত কথা পাতিম। এই প্ৰদৰ্শনীখনৰ শিশুসকলে যিহেতু তেওঁলোকে নিজেই অংকন কৰিছে, তেওঁলোকৰ যদিও ক্লাছৰুম প্ৰডাকশ্যন এইটো, তাতে গুণগত মানৰ বিষয়ে আপুনি কি কয়? গুণগত মানদণ্ডৰ ফালৰ পৰা ক'বলৈ গ'লে, যিহেতু আমাৰ এই চিত্ৰ প্ৰদৰ্শনীত যিসকল শিশুৱে ভাগ লৈছে তেওঁলোকৰ বয়স 5 বছৰৰ পৰা মোটামুটি 10 বছৰ বয়সৰ ভিতৰৰ ল'ৰা ছোৱালী, আমাৰ যে শিক্ষকসকলে তেওঁলোকক যিধৰণে শিক্ষা দিছে তাৰোপৰিও ইয়াত আমি 2-3টা বস্তু ৰাখোঁ। প্ৰথম অৱস্থাত তেওঁলোকক আমি ৰংহতে খেলিবলৈ দিয়া হয় প্ৰথম বছৰটোত। দ্বিতীয় বছৰটোত আমি তেওঁলোকক অলপ কাঢ়া, অলপ মানে কটকটীয়া দৃষ্টিৰে চাওঁ, তেওঁলোকক আমি ৰেখাংকন কৰিবলৈ দিওঁ। তাৰপিছত এখন অবজেক্ট থৈ সেইটো যিটো অবজেক্টটো যিহেতু আমি যিহেতু ফ্লেট এটা মানে মানে ড্ৰয়িং পেপাৰ, হা, সেই ফ্লেট ড্ৰয়িং পেপাৰত কেনেকৈ তাত গতা আহিব, বস্তু গতাকৈ আহিব, সেই বস্তুটো শিকোৱা হয়। মোৰ মতে তেওঁলোকে যিহেতু 3 বছৰীয়া কোৰ্ছ কৰিছে আৰু সেই কোৰ্ছ কৰি উঠি তেওঁলোকে সেইখিনি যথেষ্ট তেওঁলোকে আমাক প্ৰডাকশ্যন দিব পাৰিছে। কাৰণ ফ্লেট বস্তু এটাত মানে ছবি এখন আঁকি তাক গতা কৰিব লাগে, লাইট এণ্ড শ্বেডৰ কাম কৰি বা তাৰ যিখিনি মানে কৰিব লাগে তেওঁলোকে কৰিছে। আৰু যিখিনি মানে কম্পজিশ্যন যাক কয় অৰিজিনেল কম্পজিশ্যন, অৰিজিনেল কম্পজিশ্যনটো তেওঁলোকক আমি একোটাকৈ ছাবজেক্ট ধৰি দিওঁ আৰু তেওঁলোকে নিজৰ মনৰ পৰা সেই ছাবজেক্টটো আঁকি ৰং দি সেই ছাবজেক্টটো ফুটাই তুলিবলৈ যথেষ্ট যত্ন কৰা হৈছে। আৰু মই দেখিছোঁ এই আমাৰ যিটো আজি শিশু চিত্ৰ প্ৰদৰ্শনীখনৰ যিকেইখন আমি ইয়াত ওলাই দিব পাৰিছোঁ, মোটামুটি আটাইকেইখন ছবিয়ে ভাল হৈছে বুলি মই ক'ব বিচাৰোঁ। কাৰণ যিখিনি বয়সৰ ল'ৰা ছোৱালী তেওঁলোকে 5 বছৰৰ পৰা 10 বছৰৰ ভিতৰত তেওঁলোকে যথেষ্ট ভাল কাম কৰিছে বুলি ক'ব বিচাৰিছোঁ। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।